rest to you. No, you don't have to do anything. অনুষ্ঠিত হৈছে আমাৰ গুৱাহাটীত কি কব কেনেকুৱা অনুভৱ যথেষ্ট প্ৰাউড অনুভৱ কৰোঁ প্ৰাউড ফিল কৰোঁ এইটো বস্তু আমাৰ সৰুৰ পৰা ড্ৰিম আছিলে যে আমাৰ ইয়াত হওক আমি অল অভাৰ ইণ্ডিয়া আমি ৰেচ কৰিছোঁ যথেষ্ট কষ্ট হয় আমাৰ আৰু ফেচিলিটিছবোৰ এনেকুৱা নহয় ইয়াত যোনটো আমি পাইছোঁ আমাৰ নিজৰ ঘৰত যোনটো ফেচিলিটি আছে সেই ফেচিলিটিটো বাহিৰত নাইয়ে আমি হ'লেও তাত গৈ গৈ আমি ৰেচ কৰোঁ ইয়াৰ পৰা ইমান টকা পইচা খৰচা কৰি গৈ ফাৰ্ষ্ট টাইমৰ কাৰণে আমি বহুত ৰিকুৱেষ্টত অভিজিত ৱাৰিছা জুনিয়ৰে অ'নাৰ হয় সিহঁতৰ ৰিকুৱেষ্টত ইহঁতি আহিছে নেশ্যনেল লেভেল আজি এণ্ডিউৰেঞ্চ ৰেচটো আমাৰ ইয়াত হৈছে আৰু সেইকাৰণে আমি বহুত প্ৰাউড অনুভৱ কৰোঁ আৰু এইটো কাৰণেও যে আমি ইয়াৰে বেষ্ট টাইম ছেট কৰিছোঁ এবাৰ ফাৰ্ষ্ট টাইম এনেকুৱা হৈছে যে নেশ্যনেল লেভেলত আমি বেষ্ট টাইম ছেট কৰিছোঁ আৰু ফাৰ্ষ্ট এতিয়া চাৰ্জ দিম উইনৰ কাৰণে আমি চাৰ্জ কৰিছোঁ আমি দিল্লীত কৰিছোঁ ইয়াতে আপোনাৰ ৰাজস্থানৰ আছে বেংগালোৰৰ আছে বম্বে গোৱা অল অভাৰ ইণ্ডিয়া টপ 20 ইণ্ডিয়ান ৰাইডাৰ্ছ ইনভিটেশ্যনেল ৰেচ ইয়াতে যোনে তোনে আহি ৰেচ কৰিব নোৱাৰে যিহেতু এক্সপিৰিয়েঞ্চ লাগে আগৰ এক্সপিৰিয়েঞ্চ ৰেচ কৰাৰ সেইকাৰণে ইয়াতে অনলি যাৰ যোনে নেশ্যনেল ৰেচিং ৰেকৰ্ড আছে বা যোনে নেশ্যনেল ৰেচিং কৰি পাইছে অকল সিহঁতেই আহিব পাৰে ইয়াত তো সেইকাৰণে অনলি অসমৰ আমি আছোঁ 5 আৰু 5 ভিতৰত 4 আমি ল'ৰা আৰু এজনী ছোৱালী চ' এই গোটেই হেৰিটোত 2 ছোৱালী আছে এজনী বাহিৰৰ হয় যোনজন ইণ্ডিয়াৰ ফাষ্টেষ্ট গাৰ্ল বুলি কোৱা হয় কিন্তু যোৱাকালি তাই সমানে টাইম কৰিছে আমাৰ ইয়াৰে লোকেল এজনী ছোৱালী টুইংকল গগৈ বুলি বহুত প্ৰাউড অনুভৱ হয় মই শিকাইছোঁ তাই পাৰফৰ্ম কৰিব পাৰিছে আমি নিজেও পাৰফৰ্ম কৰিব পাৰিছোঁ তো বহুত ভাল অনুভৱ হয় আৰু ৰিজাল্টো খুব ভাল হৈছে কেনেকুৱা অনুভৱ মোৰ বহুত ভাল লাগিছে আৰু মই ট্ৰাই কৰিম বেটাৰ হ'বলৈ আৰু মই নৰ্থ ইষ্টৰ ফাৰ্ষ্ট ছোৱালী হয় যোনে ৰেচ ট্ৰেকত ফাৰ্ষ্ট টাইম নামিব ইয়াতে এনেকুৱা হৈছে আৰু চ' ভাল লাগিছে বহুত बहुत अच्छा फील हो रहा है बहुत ही अच्छा ट्रैक है और सब कुछ बहुत अच्छे से ऑर्गेनाइज्ड है सब लोग काफ़ी पम्प्ड अप है और सबको अच्छा लग रहा है मैं मध्य प्रदेश देवास से हूँ और फर्स्ट टाइम मैं ट्रैक पे आ रही हूँ यहाँ इस वाले ट्रैक पे गुवाहाटी में आई हुई हूँ बट ये इस ट्रैक पे फर्स्ट टाइम है मेरा वेरी गुड अमेजिंग ट्रैक वेरी गुड ट्रैक बहुत अच्छा रहा कल हमने प्रैक्टिस किया और काफ़ी अच्छा है ट्रैक अच्छा लग रहा है बस गर्मी है हमने एक्सपेक्ट किया था कि थोड़ा ठंडा होगा बट ठीक है कर लेंगे मज़ा आएगा